কোচ সকলকে প্রথমতে স্বাগতম জানাইছো আপোনালোক আপোনালোক বহুমূলীয়া সময় আজি আমাক দিয়াৰ বাবে আমি জনাবলৈ পাই সুখী হৈছো যে 31st অল ইন্ডিয়া ফুল কন্টেক্ট কিকুশ্বন কাৰাটে চেম্পিয়নশ্বিপ ইউপিৰ কানপুৰত অনুষ্ঠিত হ'বলৈ গৈ আছে 29 আৰু 30 তাৰিখে তো আমি 27 তাৰিখে ইয়াৰ পৰা আমি ৰাওনা হ'ম আমাৰ হ'বলৈ এটা সুখবৰ যে এবাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা 6 প্লেয়াৰ মানে তাত পাৰ্টিচিপেট কৰিবৰ কাৰণে চিলেকশ্যন পাইছে আৰু তেওঁলোক হৈছে এইফালে নিপু বৰদলৈ বাবুজিৎ ব্ৰহ্ম তাৰপিছত তপন পাটৰ চিনিয়ৰ শাখাত ডলি বৰুৱা ছোৱালী এজনীয়ে পাইছে এবাৰ তাৰপিছত স্পন্দন কুমাৰ নাথ আৰু ৰবি কোঁৱৰে তো এইটো আমাৰ বাবে গৌৰৱৰ বিষয় আৰু ছেকেণ্ড কথাটো হ'ল কি মই এজ এ অফিচিয়েল যাম আৰু আমাৰ মৰিগাঁও কাৰণেও গৌৰৱ এবাৰ আমাৰ পোনপ্ৰথমৰ বাবে মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা টীম মেনেজাৰ হিচাপে আমাৰ সঞ্জীৱ কুমাৰ নাথ ডাঙৰীয়া আমাৰ যিজন আমাৰ ক্লাবৰ প্ৰেচিডেণ্ট হয় তেখেতো এবাৰ নিৰ্বাচিত হৈছে অসম দললৈ তো আমি গোটেইবোৰে তালৈ যাম আপোনালোকৰ শুভাকাংক্ষী হিচাপে আমাক এইখিনি সহায় কৰি দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ কেতিয়ালৈ যাব আমি 27 তাৰিখে যাম ইয়াৰ পৰা ৰাওনা হ'ম আৰু আমাৰ 29 তাৰিখৰ পৰা খেল আছে আমাৰ ইয়াত জিনিয়ৰ আৰু মানে চিনিয়ৰ শাখাত সেই খেলবোৰ হ'ব তাৰে জিনিয়ৰ শাখাত আমাৰ 4 প্লেয়াৰ চিলেকশ্যন আছে তাৰ চিনিয়ৰ শাখাত 2 তো তেওঁলোকে লাইট মিডল আৰু হেভি ৱেটত নাই আমাৰ লাইট আৰু মিডল ৱেটত তেওঁলোকে পাৰ্টিচিপেট কৰিব এতিয়া বৰ্তমান আমি প্ৰেক্টিছ তেনেকৈ কৰি আছোঁ আমাৰতো তেনেকুৱা সাৰ সমজ নাই তথাপি আমি যিমানখিনি পাৰোঁ নিজৰ প্ৰচেষ্টাৰে আমি সেইখিনি প্ৰেক্টিছ কৰাই আছোঁ আৰু তেনেকৈ আশা কৰোঁ নিশ্চয় আমি ভাল ৰিজাল্ট পাম আশাবাদী আমি